আৰু এয়া আমাৰ পুৰা সাউথ ইণ্ডিয়ান লুঙ্গি পিন্ধি আহিছে পুৰো ভিডিঅ'ৰ কাৰণে পাগলা হৈ গৈছে আৰু এয়া হৈছে গোৱালপাৰাৰ আমবাৰীৰ ইয়াৰ লাইটিং ডিজাইনটো আৰু অলপ আসসালামু আলাইকুম আজি হৈছে আমাৰ পবিত্ৰ ঈদ তো ঈদৰ নামাজ পঢ়িবলৈ যাবলৈ লৈছোঁ পোনপ্ৰথমে সকলোকে ঈদ মোবাৰক আৰু এতিয়া মোটামুটি 8:30 বাজিল 9টা বজাত নামাজ দিছে আমাৰ ইয়াতে আৰু এই পবিত্ৰ ঈদে যে সকলোৰে মাজত সুখ শান্তি একতা বজাই ৰাখে তাৰে কামনাৰে ঈদৰ নামাজ পঢ়িবলৈ যাবলৈ লৈছোঁ আৰু আজি ভিডিঅ'টো এটা ঈদ স্পেচিয়েল ভিডিঅ' বনাম বুলি ভাবিছোঁ মই তো গোৱালপাৰা আহিবা যেনেকৈ কভাৰ কৰিছোঁ এইবাৰ গোৱালপাৰা উভাইপুৰি কভাৰ কৰিম বুলি চেষ্টা কৰি আছোঁ তো নাজানো কি হয় আপোনালোকে ভিডিঅ'টো চাই থাকক ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাব সকলোখিনি গম পাই যাব তো এতিয়া মাঠলৈ গৈ থাকোঁ ঈদৰ নামাজ পঢ়িবলৈ তো আপোনালোকে চাই থাকক লেটছ গ' আৰু এইখনে হৈছে আমাৰ কুঠিপাৰা ঈদগাহ গেটখন বহুত সুন্দৰকৈ সজাইছে আৰু মই মোৰ বন্ধুবিলাকক এজন এজনকৈ ঈদ মোবাৰক জনাই আছোঁ তো সকলোকে ঈদ মোবাৰক জনাই আছোঁ আৰু ইপিনে আছে আমাৰ ভাতিজা ভাতিজাকো ঈদ মোবাৰক জনালোঁ আৰু এতিয়া নামাজ আৰম্ভ হ'ব ইয়াৰ তো সকলোৱে কাটাৰবিলাক ঠিক কৰি লৈ আছোঁ সকলোৱে লাইন হয় তো দেখিব পাৰে আমাৰ গাঁৱৰ সকলো মানুহে ইয়াতে নামাজ পঢ়িবলৈ থিয় হৈ ৰেডি হৈছে নামাজ পঢ়িবলৈ তো নামাজটো পঢ়ো পঢ়ি আপোনালোকক লগ পাই আছো কত যাও কি কৰো গম পাব তো আমি পবিত্ৰ ঈদৰ নামাজ পঢ়ি ওলাই আহিলো আৰু এতিয়া অলপ বন্ধুবিলাকৰ লগত ফুৰিবলৈ যাবলৈ ওলাইছো তো ৰাতি লৈ যাম আপোনালোকক অভাইপুৰি আৰু এতিয়াও আমি চাগে কত যাও ঠিক হোৱা নাই তো আপোনালোকে কত যাও গম পাব আৰু ইয়াতে বন্ধুবিলাকক চাব পাৰে এয়া পুৰা খাৱাত বেজি ফাৰু আৰু এদি আছে আকিদুল ভাই আমাৰ আৰু এদি আছে আমাৰ আনিবুল আনিবুল আৰু আমাৰ এটা খকুৱাক দেখাই আছো খকুৱা পুৰা মানে গাড়ীৰ পৰা নুনুমে পুৰা খাই আছে এয়া আমাৰ দেখিব পাৰে খকুৱা পুৰা খাৱাত বিজি আৰু এয়া আছে আমাৰ হাঁচিবুল তো আমি সকলোৱে অলপখিনি এনজয় কৰি আহোঁ ঘূৰি আহোঁ ভাল লাগিব সকলোৰে খাৱাৰ ভাগে নাপালোঁ লাষ্ট টাইমত এটা পেকেট পালোঁ কিন্তু ৰকম চবে খাৱাত ব্যস্ত পুৰা ব্যস্ত আমাৰ পিছত দেখোঁ খকুৱা একলাই বুজিয়ে খাই আছে মোৰ লগত পানী আহিছে মোৰ ৰাস্তা এইবিলাক বনাই আছে আপোনালোকক দেখাই আছোঁ মই চাই লওক আপোনালোকে চাব পাৰে জাগাখিনি কমপ্লিট চেঞ্জ হৈ যায় আছে মানে ৰাস্তাবিলাক কমপ্লিট বেলেগ বেলেগ জেগা দি বনাই আছে এটা কমপ্লিট ভিডিঅ' দিম আপোনালোকক ঈদটো পাৰ হৈ গ'লে এটা ভিডিঅ' মই বনাই বনাম বুলি ভাবি থৈ দিছোঁ তো এতিয়া আহিব আপোনালোকে পাব তো আৰু এতিয়া আমাৰ ক'ত যাম গোটেইখিনি ক'ত যাবি এতিয়া আমি যাম অভাইপুৰি তো আপোনালোকে চাই দিব এই পুৰা সুন্দৰকৈ বিহুৰ বতৰ সকলোৱে বিহু গান শুনি শুনি গৈ আছোঁ এয়া হাঁচিবুল তো গানটো বজাওঁ কি হ'ল বন্ধ কৰিলি বিদ্যালয় আৰু ইয়াতে আমি দৈ বিচাৰি আহিছোঁ তো সকলোৰে বোলে দৈ খাব মন গৈছে তো দৈ ল'বলৈ আহি গ'লোঁ আমি হোটেলত তো ইয়াতে আমাক দৈ দেখাই আছে এইবিলাক পাতি থোৱা দৈ আছে টেঙা দৈ তো আমি টেঙা দৈ নলওঁ আমি ল'ম মিঠা দৈ তো এতিয়া দাদাই ওলাই দিল ইয়াৰ এইটো পূৰবীৰ মিঠা দৈ তো পূৰবীৰ দৈটো খাই ভালে লাগে দাহি তো ইয়াতে দাহি লিখা আছে তো এই দৈটো খাই ভালে লাগে তো এইটোৱে লৈ ল'লোঁ তো এনেকৈ এক কাৰ্টনে লৈ ল'লোঁ আমি তো এতিয়া পুৰা খানা হ'ব গাড়ীত গৈ আছোঁ দৈ তো দৈ ইয়াতে ছয়টা আছে ন আৰু মানুহ আমি কেইজন আছোঁ ছয়জন মানুহ আছোঁ দৈ ছয়টা লৈ লৈছোঁ তো এতিয়া আমি এইটো ক'ত বহি খাওঁ আপোনালোকক দেখাম পাছত খাই থাকক আপোনালোকে তো এতিয়া আমি বহি ল'লোঁ আৰু ক'ত ক'ত যাওঁ কি কি কৰোঁ আজি দিনটো কমপ্লিট আপোনালোকে চাবলৈ পাব তো চাই থাকক কিয় চাই থাকক চাই থাকক আমি ৰখিলোঁ সুন্দৰ এটা জেগাত তো ইয়াতে আমি অলপ ফটো চটো উঠি লওঁ আৰু এয়া আমাৰ আছে ঐ নুমিনা হাগিয়া ইতা নালাগে ইতা থৈয়া দুইটা থৈয়া কাই ল'ব এই আ নুমিয়া আনি বোলে দৈ নাখা কৰি নুনুমে আৰু হাঁচি বোলে এতিয়া ঘড়ী আছে কাৰণ আনি বোলে হাঁচি বোলে নুমি আহিলে আনি বোলে খাব পাৰে সেয়া আমাৰ পুৰা চাউথ ইণ্ডিয়ান লুঙ্গি পিন্ধি আহিছে ধুতি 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 না লুঙ্গি চাউথ ইণ্ডিয়ান লুঙ্গি চাউথ ইণ্ডিয়ান লুঙ্গি পিন্ধি আহিছে আৰু দৈ খাওয়ার কারণে বারে বারে কই আছে যে দৈ খাম দৈ খাম দৈ লৈছো আমি ভাল জায়গাত বহি খাম আমি ডাঙর ফুডি হয় হ্যাঁ বহুত ডাঙর ফুডি হয় হ্যাঁ দৈ কোনটা ভাল পাওয়া টেঙা দৈটা না মিঠা দৈ মিঠা দৈ অলরেডি মিঠা দৈ আমি টেঙা দৈ লৈ আহিছো খাবি না তথাপি চলিব অল চলিব তথাপিও খাবি চলিব খাওয়া তো বাদ নে দে খাও ওই মুঠতে খাবো মুঠতেই তো ইয়াতে আমি অলপ ফটো শট উঠিলম উঠি লৈ তার পিছত লগ পাই আছো তো আমার ফটো শট উঠা হৈ গল আর এতিয়া আমি যাবলৈ ওলাম তাই কি হল তো ফটো উঠা
তো ইয়াতে আমি রাতি আহিম কারণ লাইটিংৰ ব্যৱস্থা কৰিছে ৰাতিহে ভাল হ'ব তো ৰাতি দেখাবলৈ আপোনাক চেষ্টা কৰিম এতিয়া আমি ঘৰলৈ গৈ আছো আ চাও পাৰে ভিতৰে ভিতৰে এনে গাড়ী লৈ খানি ঘূৰিলোঁ ভাল লাগিল তো গৈ আছো ঘৰত আৰু ৰাস্তাত কিবা কিবি হলে আপোনাক দেখাম আৰু আমাৰ আনিমুলে দই খাং খাং কৰি আছে এতিয়া কৰি আছে পুৰা মজা কৰি ভাই পুৰি পুৰা ঘূৰি পাকি ঘৰত আহিলোঁ আৰু নেক্সট ৰাতি আমি গোৱালপাৰাত যাবলৈ চেষ্টা কৰিম তো গোৱালপাৰাত গ'লে আপোনালোকে গোৱালপাৰাখন দেখাব পাব এতিয়া এনেই ঘূৰি আহিলোঁ অলপ তো এতিয়া রেস্ট লং আর রাতে লগ পাই আছো আপনার আর এয়া লই আহিলো আপনার গোয়ালপাড়ার গোয়ালপাড়া টাউনখন দেখিব পারে আপনাদের পুরা কমপ্লিট একদম পুরা লাইটিং দি পুরা লাইটিং লাইটিং করে থাকে দিছে পুরা টাউনখনে কমপ্লিট লাইটিং দি লাইট লাইটে দি সজাইছে তো চাব পারে এয়া মানুষ সেলফি উঠি আছে জায়গায় জায়গায় এনেকা সেলফি পয়েন্ট বনাইছে তো কত কত বনাইছে আপনার সেলফি পয়েন্ট গুলো দেখাম মই গই গই তো চাব পারে এয়া কিমান সুন্দর লাইট আর এয়া আহি পাই গেলো ইন্ডিয়া গেট তো গোৱালপাৰাত প্ৰত্যেকবাৰে বনায় সিবাৰো বনাইছিল সিবাৰো মই দেখাইছোঁ আপোনালোকক এইবাৰো দেখিব পাৰে কিমান সুন্দৰ এখন ইণ্ডিয়া গেট একদম মজা লাগি গৈছে ইয়াতে আহি তো চাব পাৰে মানে যিদিয়ে যায় সিদিয়ে মানে আপোনালোকে লাইটিং দেখা পাব আৰু ইয়াতে দেখিব পাৰে আৰু এটা চেলফি পইণ্ট ইমান সুন্দৰ ইয়াতে বহুতে চেলফি উঠি আছে সকলোৱে ফটো উঠি আছে আৰু চাব পাৰে কিমান মজা আৰু এয়া হৈছে গোৱালপাৰাৰ আমবাৰীৰ ইয়াৰ লাইটিং ডিজাইনটো আৰু ধৰণৰ ইউনিক দেখিব পাৰে প্রত্যেকটো মানে লাইটিং ডিজাইনবিলাক অলপ ইউনিক ধরনৰ মানে ভাল লাগিছে কিবা এটা ইউনিক কৰিবলৈ চেষ্টা কৰিছে একদম ইউনিক ধরনের লাইটবিলাক লগাইছে বঢ়িয়া লাগি গৈছে আৰু মোৰ মোবাইলত চার্জও বেছি নাই অফ হ'ব চাগে এই গোৱালপাৰাৰ পৰা আহি পাতে অলপ দেরি হল ৰাতি হৈছে বহুত ৰাতি হল তো মোবাইলতো বেছি চার্জ নাছিল তো ভালকে ভিডিও কৰা নহল তো যিখিনি পাইছো পঢ়ি হেনে আপোনালোকলৈ আগবঢ়ালো ভিডিওটো চাই কেনেকা পালে জনাব কমেন্টত আৰু লগ পাম এটা নেক্সট ভিডিওত তো আজিৰ কাৰণে বাই বাই আৰু আৰু যোনে যোনে নতুন আহিছে চেনেলটো সাবস্ক্রাইব কৰি দিব।